Hey, to the waterfall. इने अभी जनरल वाटरफॉल तलों पर साऊं, लेकिन ये तो ऊपर पर सब वाले हैं। तो ये फिर दबा दिया। जाम जाम ही फिर दबा। ओके गाइस, अभी फाइनली उड़ा लो, अजी डे टू, सिलोंग ऊपर उड़ा लो। अरु हमारा प्लान अलग सेंस हुई है, अभी डाउकी जाम, किन्तु पहले हमें सेरापुंजी एक्सप्लोर कोरी, तार पिसार अभी डाउकी जाम। Aru, etia, utop, hegal. Aru, atipah ku abah tisu, rumah pula kiki kuli bahel esaisu. Bodoh pun. Tu kiki kau yang rujuk kita tu naha bo? Karena kita kami, etia, gaya su Serapunji. So guys, borokhon beshi karone GoPro to olop off kori pele backout bhoy thaisu aru ami ekhin jagat akon rakhisu back side view tu saok na mo back camera di apnalok dekhaisu bo हमारे दिया इस पहलू ही इस खासी हिल साख खाए सु और जुलाई माह मतलब मुखोपर धुआँ वाला है सु ठंडा दिनों जैसे नहीं के मुखोपर धुआँ वाला है जो है नहीं के मतलब यार धुआँ वाला है सु क्या नो कट ठंडा और बहुत बोरखुन और जिसे तो बोरखुनों का ना गोपो तो बेगर भारी बोल गया होल और साजू नहीं यार साउंड ना जगह तो साउंड ना ही फिर लिया मैं ही चलो नहीं नहीं बोरखुन तो कौन-कौन कमी से गाइस अरु इतिहास में गया सो वकावा फॉल्स सो ये तो होल वकावा फॉल्स हस्कोड़ा साया होक सुन कि बात देखिया पाई ने जो भी कोली पोई ऐसे हाँ नुखमा हो यार यार आई सिलो सब बोले सब फले कोली रास्ता साफ़ ना, डायरेक्ट आप यार एक किलोमीटर है बहुत बेसी-बेसी लगे एक किलोमीटर है बहुत बेसी-बेसी लगे यार है तो रास्ता बेहा फैली तो साउंड ना की मजा ले से
ইয়াত আমি যিমানখিনি গাড়ী দেখিছোঁ, যিমানখিনি মানুহ পাইছোঁ, চব মেক্সিমাম আমাৰ অসমৰ পৰা আহিছে, মানে টুৰিষ্টৰ কথা কৈছোঁ। বাকী ইউপিৰ পৰা গাড়ী এখন দেখিছিলোঁ, হাৰিয়ানাৰ পৰা দেখিছিলোঁ, তাৰ পৰা আহিছে। কিন্তু অৰুণাচল হওক বা অৰুণাচলৰ পৰাতো অহাই নাই, কাৰণ ছেম প্লেচ সিহঁতৰ তাতো আছে ন, সেইটো কাৰণে অহা নাই। আৰু 3 কিলোমিটাৰ এনেকৈয়ে চলাই থাকিব লাগিব এইটো ৰাস্তাতে। এইবিলাক চব অসমৰ গাড়ী, চব গুৱাহাটী। এটা কথা, এয়া যোন এনেকুৱা এইবিলাক সৰু সুৰা যোনবিলাক ৱাটাৰফল আমাৰ তাত থকা হয়, এইবিলাকে এটা এটা স্পট হৈ গ'ল হয়। কিন্তু ইয়াত ডাঙৰ ডাঙৰবিলাক আছে যে, এইবিলাক পাত্তা নিদিয়ে কোনেও। আমাৰ তাত যদি এনেকুৱা থকা হয় ন, অঁ এইটো ধুনীয়াকৈ আছে, সি বনাই দিলে হয়। পালোহি ডেইণ্টলেন ফল। এনেই আমি জেনেৰেল ৱাটাৰফল তলৰ পৰা চাওঁ, কিন্তু এইটো ওপৰৰ পৰা চাব লাগে, চাওক ওপৰৰ পৰা। আৰু ইয়াত বেছি টাইম আমি ৱেষ্ট নকৰোঁ, কাৰণ আৰু বেলেগ বেলেগ বহুত জেগা চাব আছে। আৰু আজি আমি এইখিনি চেৰাপুঞ্জীত যি আছে সেইখিনি কভাৰ কৰিব লাগিব। অলপ দিনৰ আগত এটা ভিডিঅ' ভাইৰেল হৈছিল এইখিনি জেগাৰ পৰা, কুকুৰ এটা মানে এইফালে পাৰৰ পৰা আহোঁতে, এইফালেদি পাৰৰ পৰা আহোঁতে পানীৰ লগত একদম তললৈ গুচি গৈছে। চ' এইবিলাক জেগাত আহিলে অকণমান কেয়াৰফুল হ'ব লাগে। দেখিছে উভতি গৈছে, এইটো বহুত ৰিস্কি হয় দেই। আমি এতিয়া ডেইণ্টলেন ফলছৰ পৰা ওলালোঁ, আৰু আগত আৰু এটা ৱাটাৰফল আছে, ৱেচাউডাং বুলি এটা ৱাটাৰফল আছে, তো তালৈকে গৈ আছোঁ। আৰু ডাবল ডেকাৰ যোনটো ৰোড ব্ৰিজ, লিভিং ৰোড ব্ৰিজ, বহুত ফেমাছ ৰোড ব্ৰিজ হয় এখন, সেইটো আছে আগত, কিন্তু এতিয়া যাব নোৱাৰিম কাৰণ সন্ধিয়া হ'লে বন্ধ কৰি দিয়ে। চ' যেনে তেনে ৱেচাউডাং ফলছৰ পৰা আহোঁগৈ। মজা জেগা দি একোৱে নেদেখি দেখোন ইয়াত। এনেকৈ ডাঙৰ হৈ থাকিলে কি চাম, একো চাবলৈ নাই।
একুরাং নাই দেখিছ না তো টাইম পাস কই লাভ নাই দি লাভ নাই বলা লাই দি দাদা তর গাড়ি এই দাওয়াটার কারণে মানে একো চাব নয় এতিয়া আকো আমি গৈ আছো যত নেটওয়ার্ক ভালকে পায় তারপর আকো ম্যাপ তো লগাই যাব লাগিব এতিয়া আমি ভাবি আছো যাম সেভেন সিস্টার ওয়াটারফল আমি এতিয়া গৈ আছো সেভেন সিস্টার্স আৰু কুঁৱলি দেখিছে একচুৱেলিটো কুঁৱলি নহয় এইটো ডাৱৰ হয় মই ডাৱৰৰ মাজত বাইক চলাই আছো এইফালে নহয় নেকি ফিল্মটো চাগে আপোনালোকে গম পালেই মানে আপোনালোক যদি আহে গুগল মেপত চাৰ্চ কৰি তেনেহ'লে গুগল মেপত মাৰিব সেভেন সিষ্টাৰ ৱাটাৰফল ভিউ পইণ্ট তো ভিউ পইণ্ট যদি নামাৰে তেনেহ'লে আপোনাক এই তলৰ ৰাস্তাটো লৈ আহিব চ' এইটো কথা ধ্যান দিব চ' আমাৰ এইটো ভুল হ'ল ফাইনেলি বেক অন দ্য কৰেক্ট ৰোড আমি মানে সিফালে গুচি গৈছিলোঁ এতিয়া আকৌ ৰিটাৰ্ণ আহি পেলাই গৈ আছো দেখিছানে গাইজ চব চাইডে ডাৱৰ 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 কোনে দেখি কি কৰিব এতিয়া আজি এই ডাৱৰ আৰু ফগৰ কাৰণে একো এটা ভালকৈ চাব পৰা নাই জাষ্ট খালি ৱাটাৰফলটো দেখিলোঁ ডেইণ্টলেন ৱাটাৰফলটো চালোঁ বাকী ফগৰ কাৰণে মানে একো চাব পৰা নাই ভালকৈ এতিয়া দেখিলে সেভেন সিষ্টাৰ আহিলোঁ আপোনালোকক একো দেখাব নোৱাৰিলোঁ মইতো ফাৰ্ষ্ট টাইম আহিছোঁ আগতো অহা নাই চাব বহুত মন আছিলে কিন্তু কি কৰিব উপায় নাই এতিয়া আমি গৈ আছোঁ মৌচমাই কেভ ৱেলকাম টু মৌচমাই কেভ চ' এইফালেদি আমি এতিয়া এণ্ট্ৰি কৰিব গৈ আছোঁ এতিয়া আমি ভিতৰত অলপ সোমাই আহিছোঁ আৰু ইয়াৰ ভিতৰত পুৰা পানী হৈ আছে তলত পানী হৈ আছে জোতা খুলিব দিছিলে এইটো জোতা খুলিলেতো আৰু বেছি বেয়া হৈ যাব এইফালে যাবা এতিয়া যাম যাম এইফালে যাবা হা জোতা ভিজিব আৰু এতিয়া দেখিছে সমীৰণ আহিছে চাওক এটাহে আপোনালোকে দেখিছে আমাৰ কি গতি হৈছে ইয়াৰ ভিতৰত সোমাই আৰু আছে এইফালে আৰু অলপ জেগা আছে এইফালে যাব লাগিব আৰু অলপ সাৱধান হ'ব লাগিব যদি আপোনালোক ইয়াৰ ভিতৰত আহে মানে বহুতখিনি মানুহ এনেকুৱা পাইছোঁ আধালৈকে মানে অলপ সোমাইহে
উভতি গুচি যায়গে তো কমপ্লিট করব নয় আমি যানে যি নহক মূর পিঠিত বেগ আছে মূর বেশি কষ্ট হয়েছে তো যানে যি নহক আমি এখানে ওলাম গে আর একটা কথা এই যদি কেভ এই নেচারেলি অকাই কেভ হয় আমি কথা পাতে পাতি থাকতেই এখানে বাহির পালোহি এক্সিট পয়েন্ট পালোহি ভিতর এটা আহিলা জুতা ভিজি না মোজাজে নিগনি কিন্তু জুতা ব্রেন্ডে নাই জুতা ভিতর পুরা পানি পেন আধালেকে তিতিলে এটা কি করো চাওগুই কি করব পারো আজি আমার লাস্ট ডেস্টিনেশন ইকো পার্ক বলে এখন পার্ক আছে তালেকে গৈ আছো তারপর ডাইরেক্ট তো ডাউকি আর ইয়ার না থাকো ডাউকি যাব লাগবে আর কাইলে হাতর আমার লাস্ট এদিন আছে কালে ডাউকি ফুড়িম তারপর ঘরে গুছি আহিম তো ফাইনালি আমি ইকো পার্ক আহিলো এইফালে চাব গৈ আছো ওসর গৈ ভালকে রাখাই আছো আপনার সেভেন সিস্টার ওয়াটারফল যোনটো ভিউ পয়েন্ট সেই তারপরে চাও আমি তো অথনি গৈছিলোঁ আমি তারপর চাইছিলোঁ গোটেইখন ডাওয়া ডাওয়া হয়ে আছিল এটা ডাওয়াটো গুছি গেল আমি এটা ইয়া পালোহি এই ইকো পার্ক বলে কয় সো এই যোন ওয়াটারফল আছে এই একটা ওয়াটারফল এনে সাতটা ওয়াটারফল আছে এই একটা তারপর এই আগফালে আছে এইবিল এইফালে আছে তো তারপর নেদেখার কারণে ইয়ালে আহিলো ইয়ারপর এটা ডাওয়াটো গুছি গেল সেটার কারণে চাব পাইছো আর এইবিল দেখিছে পানি পানি হয়ে আছে এইখানে বাংলাদেশ মানে পাহাড়ের সিপারে বাংলাদেশ সিনেমেটিক শট আর তুষার আজ যদি ঘুরলে আমার রাইজক সবচেয়ে ভাল প্লেসটো হল এটু আপনি মরিলে সিধা মানে নরকত গেলেও কথা নাই আর সরকত এখন সরকত আহিলে যেটা নরকত গেলেও কথা নাই সো গাইস আজিলে ইমানেই আজি আপনারা বহুতখিনি বস্তু দেখাব চেষ্টা করলো বহুতখিনি জায়গা গৈছিলো কিন্তু ডাওয়ার কারণে বা কুয়লির কারণে ভালকে দেখাব নোৱাৰিলো সেভেন সিস্টার লাস্টত আহি আমি চালোহি ভালকে আর এটা আমি গৈ আছো ডাউকি সব পেকিং সেকিং হয়ে গেল বেগ চেগ সব পেকিং হয়ে গেল সব রেডি সো ভিডিওটো যদি ভাল পাইছে তেনেহলে লাইক শেয়ার সাবস্ক্রাইব করে বেল আইকনটো প্রেস করে দিব আর কিবা কবা নেকি একো নহয় ভিডিও চ্যানেল সাবস্ক্রাইব করব আর কাইলে আমি কত ঘুরিম ডাউকিত ঘুরিম তো আজিলে মানে আকো লগ পাম আকো এটা নতুন ভিডিওত আজিলে মানে বাই বাই।